হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ সকলোৰে ভালেই আছে। মই বিনীতা, মোৰ নতুন ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মানে মই আপোনালোকৰ মাজলৈ এটি নতুন ভিডিঅ' এটি লৈ আহিছোঁ। চাই থাকিব ভিডিঅ'টো শেষলৈকে। আচলতে আমি যিকোনো বস্তু, বাচন বৰ্তন হওক, মানে অকণমান বেয়া হ'লে, পুৰণা হ'লে পেলাই থৈ দিওঁ। এয়া দেখিছে, ময়ো পেলাই থৈছিলোঁ। এইটো পানী গৰম কৰা কেটলিটো বেয়া হোৱাৰ কাৰণে পেলাই থৈছিলোঁ ছাদৰ ওপৰত। এয়া দেখিছে কিমান বোকা বালি লাগি পানী ফুল হৈ আছে। আচলতে বৰষুণ দি আছিলে যে, সেইকাৰণে পানী ফুল হৈ আছে। পেলনীয়া বস্তুৰ পৰানো আমি কিমান এটা ভাল বস্তু বনাব পাৰোঁ, মানে এটা পেলনীয়া বস্তুৱে আমাক কিমান কামত সহায় কৰে চাব পাৰে। আপোনালোকে দেখিছে, মই প্ৰথমতে কেটলিটো ভালকৈ মানে চাফা কৰি লৈছোঁ। ইয়াত মানে চিমেণ্ট বালি গোটেই লাগি আছে, ঘৰ বনাওঁতে মানে লাগি গৈছিলে। এয়া পেলাই থৈছিলোঁ মই। আচলতে আজি ভাবিলোঁ কাম বন নাই, আজিনো কি কৰোঁ। তাকে শুই উঠি মানে ভাবিলোঁ, এতিয়া মানে সন্ধিয়া 4:30 বাজিছে, চ' এতিয়া মই উঠি মেলি এইটোকে কাম কৰোঁচোন বোলো। আজি কেটলিটো মই ভালদৰে চফা কৰি লৈছোঁ। সেইখিনি চফা কৰিবলৈ আচলতে বহুত টাইম লাগিছে, সেইখিনি মানে যোৱাই নাই। চিমেণ্ট বালি লাগি আছে, বহুত মামৰ ধৰি আছিলে যে, বহুত পুৰণি হয় মানে। যেনে তেনে যোৱালোঁ বাৰু। আপোনালোকে এই ব্ৰাছ লৈ ল'ব, ব্ৰাছ নহ'লে আপোনালোকে এইটো কি কয়, ষ্টীলৰ ব্ৰাছটো লৈ ল'ব, বাচন ধোৱা। এইটো লৈছোঁ মই, ভালকৈ এতিয়া চাফা কৰি ধুই লৈছোঁ। ধুই মেলি এইটো আচলতে ভালকৈ শুকুৱাব লাগিব। শুকুৱাব লাগিব মানে আমাৰ ইয়াতো ৰ'দ দিয়া নাই, বৰষুণ দি আছে, সেইকাৰণে মই এইটো শুকান কাপোৰেদি ভালকৈ মুচিম। মানে এতিয়া ধুই লৈছোঁ, ধুই মেলি ভালকৈ চাফা কৰি লওঁ। আপোনালোকে চাব, আপোনালোকৰ যদি কিবা এনেকৈ পেলনীয়া পেলাই ৰাখিছে বেয়া বস্তু, বাচন বৰ্তনবোৰ মানে, সেইখিনি আপোনালোকে ভিডিঅ'টো চাই মেলি বনাব পাৰিব। আচলতে পেলাই থওঁ আমিও, বহুত বস্তুৱে পেলাই থওঁ বাৰু। মোৰ ভিডিঅ' এটা দেখি মেলি আজি ভাবিলোঁ বনাই পেলাওঁচোন বোলো। কিয়নো হয়, এতিয়া মোৰ চাফা কৰি হৈ গ'ল। এতিয়া ভালকৈ শুকান কাপোৰ দি মুচি লৈছোঁ, মানে পানী তিতি থাকিলে মানে এইটো কালাৰ দনা লাগিব ন, সেইকাৰণে ইয়াত মানে মই শুকান কাপোৰ লৈ মেলি ভালদৰে মুচি লৈছোঁ। মুচি মেলি ইয়াত মই এতিয়া কালাৰ কৰিম, মানে কালাৰ মানে মোৰ এয়া এই কি কয়, কাঠত লগোৱা কালাৰ আছিলে, সেইখিনি মই এতিয়া আনিলোঁ। এটা আধাটো আছিলে, আধা তাৰে অকণমান মই গুলি লৈছোঁ, পুৰণি হয় এইখিনি। আচলতে আপোনালোকৰ যদি নাই, আপোনালোকে বেলেগ কালাৰো লৈ ল'ব। যদি নেল পলিচ থাকে, নেল পলিচো কামত দিয়ে বাৰু, বেয়া নহ'ল নেল পলিচ, ধুনীয়া হ'ল নেল পলিচবোৰ। এয়া মই এতিয়া কালাৰ কৰি লৈছোঁ, কালাৰ এনেকৈ কৰিব আপোনালোকে চাব। এয়া মই কাঠৰ মাৰা কালাৰ দি দিছোঁ, এয়া আপোনালোকে দেখিছে। এনেকৈ আপোনালোকে কালাৰ কৰি ল'ব, বেছি ডাঠকৈ নকৰিব মানে, পাতলাকৈ কৰিব কালাৰটো আপোনালোকে, নহ'লে কালাৰ বিয়পি যাব। যদি কালাৰ কৰি হৈ যায়, আপোনালোকে পাৰিলে ৰ'দত অকণমান ধুই দিব। আমাৰ ইয়াৰ ৰ'দ দিয়া নাই কাৰণে মই লগালগ মানে কৰিছোঁ ইয়াত। এই কাল আপোনালোকৰ যদি তাত ৰ'দ দি আছে, আপোনালোকে ৰ'দত মানে 5-10 মিনিটমান শুকাব দি ল'ব। তাৰপাছতে মই ইয়াতে মানে এটা ডিজাইন দি দিম, মানে ডিজাইন মানে গছৰ পাতেৰে দিম ডিজাইনটো। গছৰ পাতটোত মানে মই কালাৰ লওঁ, বেলেগকেইটা কালাৰ লগাই লৈছোঁ। কালাৰটো লগাই মেলি ইয়াত মানে ষ্টিকাৰ টাইপত লগাই দিছোঁ, তাৰপিছত মানে আকৌ পাতটো আঁতৰাই দিম। সেয়া দেখিছে আপোনালোকে, মই শুকলতি পাত দেখিলাই লৈ লৈছোঁ। শুকলতিজোপা আজি কামত দিলে আৰু, শুকলতিৰ পাতটোতে মই এতিয়া এটা এইটো চকলেট কালাৰ লগাই লৈছোঁ। বেলেগ কালাৰ নাছিলে, চকলেট আৰু এই কি কয় এইটো কালাৰে আছিলে, এই দুটা আছিলে, এই দুটাৰে মই লগালোঁ। আপোনালোকৰ যদি বেলেগ কালাৰ আছে, আপোনালোকে বেলেগ কালাৰো লগাই ল'ব পাৰিব। মই পাতটো তেনেকৈ লগাই লৈছোঁ। পাতটো আপোনালোকে বেছি ডাঠকৈ নলগাব, বিয়পি যাব। আচলতে মোৰ প্ৰথম ফাৰ্ষ্ট লগোৱাটো বিয়পি গৈছিলে, শুকাব নিদিলোঁ যে ভালকৈ, সেইকাৰণে অকণমান বিয়পি গৈছিলে। তাৰ পাছৰখিনি ভাল হ'ল বাৰু। এয়া দেখিছে, এনেকৈ আপোনালোকে ষ্টিকাৰ টাইপত লগাব পাৰিব, তাৰপিছত অঁতৰাই দিব, মনত ৰাখিব। আপোনালোকে শুকাব দি ল'ব, নহ'লে কালাৰখিনি বিয়পি যাব। মোৰ ইয়াৰ ৰ'দ দিয়া নিদিয়াৰ কাৰণে শুকাব নোৱাৰিলোঁ বাৰু। আপোনালোকৰে যদি সৰু পাত দিব বিচাৰে, সৰু পাতো দিব পাৰিব। যদি পাত নিবিচাৰে আপোনালোকে, তেতিয়া ফুলো দিব পাৰিব। ধুনীয়া হয় মানে, ডিজাইন হৈ যায়। আপোনালোকে দেখিছে কি ধুনীয়া লাগিছে, আৰু অলপ আছে ডেকৰেট কৰিবলৈ। এয়া মই পুকলতি পাতেৰে কি কৰিছোঁ দেখিছে আপোনালোকে, হৈ গৈছেগৈ আৰু। এতিয়া আকৌ আপোনালোকে দেখিছে, মই ফুল এপাহ ছিঙি আনিলোঁ। ফুলপাহেদি আকৌ অকণমান ডিজাইন দিওঁ বুলি ভাবিলোঁ। ফুলপাহ মই এনেকৈ কালাৰ অকণমান লগাই লৈছোঁ। কালাৰটো আপোনালোকে ডাঠকৈ নলগাব, মনত ৰাখিব, পাতলাকৈ লগাব। মই পাতলাকৈ লগাই লৈছোঁ, তাৰপাছত ইয়াত এনেকৈ লগাই দিম। পাতখিলা যেনেকৈ লগাইছিলোঁ, ফুলপাহো তেনেকৈ লগাই দিম। দেখিছে, এটা ডিজাইন হৈ যাব এইখিনিও। আপোনালোকে মানে বেছি কষ্ট নহয়, চাই থাকিব ভিডিঅ'টো শেষলৈকে।
এতিয়া মোৰ এয়া হৈছে এটো মানে প্লাষ্টিকৰ ফুল হয় এটো মই পেলাই থৈছিলোঁ ভাবিলোঁ এইটো পেলাই থোৱাতকৈ এইটো লগাই দিওঁ বোলো এয়া লগাবলৈও ধুনীয়া লাগিব এটা মানে ডিজাইন হৈ যাব এই ফুলটো লগাই দিছে আপোনালোকৰ ওচৰত যদি নাই আপোনালোকে নলগালেও হ'ব পাৰোঁ এয়া দেখিছে কি ধুনীয়া লাগিছে মোৰ মানে এতিয়া ফুলৰ টাব ৰেডি হৈ গ'ল আপোনালোকে এইটো ডাইনিঙত থ'ব পাৰিব বা আপোনালোকৰ ড্ৰয়িং ৰুমতো থ'ব পাৰিব ফুল লগাই দিব নহ'লে আপোনালোকে আউটডোৰটো লগাই থৈ দিব পাৰিব মাটি ভৰাই মেলি ফুল লগাই থৈ দিব পাৰিব এতিয়া মই এই ফুলৰ টাবটো মই ফেনৰ তলতে অলপ শুকাব দিওঁচোন বোলো ৰ'দ দিয়া নাই যেতিয়া মই ফেনৰে হেল্প ল'ব লাগিব আৰু ফেনৰ তলত অকণমান শুকাব দিওঁ শুকালে ভাল হ'ব মানে এতিয়া থাকিলে মানে বিয়পি যাব যে সেইকাৰণে মই ফেনৰ তলত শুকাব দিওঁ এইফালে বেটাও হৈ আছে কিন্তু ইয়াতে টেবল ফেন চলি আছে টেবল ফেনতে থৈ দিওঁচোন বোলো মোৰ এই ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাবচোন এয়া দেখিছে কি ধুনীয়া লাগিছে মই এনেকৈ মানে এইটো ফাৰ্ষ্ট বনাইছোঁ আৰু পাছত বনাব লাগিব আৰু এইটো কেটলিটো পেলাই থোৱা হৈছিলে যেতিয়া মই ভাবিলোঁ যে আজি সেইটোকে কাম কৰোঁচোন বোলো এতিয়া আপোনালোকে দেখিছে ফেনৰ সহায়তে আৰু শুকাব দিলোঁ আৰু কেটলিটো এতিয়া মই ইয়াতে মানে ফুল নাছিলে লগাবলগীয়া সেইকাৰণে ন ভাবিলোঁ নৰসিংহৰ ডাল এডালকে লগাই দেখাই দিওঁচোন আপোনালোকক কেনেকুৱানো দেখি কি ধুনীয়া লাগিছে দেখিছে আপোনালোকে এনেকৈ আপোনালোকে ফুল থৈ দিব মাটি ভৰাব বিচাৰে যদি মাটি ভৰাই পাৰ্মানেণ্ট ফুলো লগাই থৈ দিব পাৰিব যদি পাৰ্মানেণ্ট ফুল লগাব নিবিচাৰে আপোনালোকে তেতিয়া কিনা ফুল লগাই দিব মানে প্লাষ্টিকৰ ফুল লগাই দিব লগতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক